আজিৰে পৰা দুদিনীয়া বিভিন্ন কাৰ্যসূচীৰে চৰাইদেউ জিলাৰ বৃহত্তৰ মথুৰাপুৰবাসীৰ ৰাইজৰ সন্মিলিত প্ৰচেষ্টাত আৰম্ভ হৈছে চতুৰ্দশ বাৰ্ষিক বহাগী বিদায়। দুদিনীয়া বৰ্ণাঢ্য কাৰ্যসূচীৰে মথুৰাপুৰ ৰাজহুৱা খেলপথাৰত অনুষ্ঠিত এই বিহু সন্মিলনৰ পুৱা বিহুৱান উত্তোলনেৰে কাৰ্যসূচীৰ শুভাৰম্ভণি কৰে উদযাপন সমিতিৰ সভাপতি জিতেন ৰাজকোঁৱৰে। ইয়াৰ পিছতে বিহুতলিত 14খনকৈ বিহুৱান কৰে অঞ্চলটোৰ সমাজ জীৱনৰ সৈতে জড়িত থকা 14গৰাকীকৈ বিশিষ্ট ব্যক্তিয়ে। উদযাপন সমিতিৰ সম্পাদক জিন্তু গগৈয়ে স্মৃতি তৰ্পণ কৰাৰ পিছতে বৃক্ষৰোপণ কাৰ্যসূচী মুকলি কৰে ধৰণী দাসে। বিহুৰ সৈতে সংগতি ৰাখি অনুষ্ঠিত কৰা বিভিন্ন প্ৰতিযোগিতাৰ উদ্বোধন কৰে প্ৰধান শিক্ষক ব্ৰজেন চাংমায়ে। সন্ধিয়ালৈ আমন্ত্ৰিত হুঁচৰি আৰু জেং বিহু দলে বিহু প্ৰদৰ্শন কৰিব বুলি জানিবলৈ দিয়ে। দ্বিতীয় দিনা কণী যুঁজ, ঢোলবাদন প্ৰতিযোগিতা আৰু বিশেষ সম্বৰ্ধনা অনুষ্ঠান অনুষ্ঠিত হ'ব। নিশালৈ বিশিষ্ট কণ্ঠশিল্পী কুসুম কয়লা, চাৰুতীয়াৰ সংগীতবৃন্দই গীত পৰিৱেশন কৰিব। বিহুৰ সকলো কাৰ্যসূচীত ৰাইজৰ সহযোগিতা কামনা কৰিছে উদ্যোক্তাই। মথুৰাপুৰৰ পৰা ইছলাম আহমেদৰ ৰিপৰ্ট, অসম আদিত্য।